বৈশিষ্টৰ জলসম্পদ বিভাগৰ কাৰ্যালয়ত মন্ত্ৰী পীযুষ হাজৰিকাৰ মত বিনিময় অনুষ্ঠান জলসম্পদ বিভাগৰ দুই শতাধিক অভিযন্তাৰ সৈতে মত বিনিময় কৰিলে মন্ত্ৰীগৰাকীয়ে বিভাগৰ অভিযন্তাসকলৰ কামৰ খতিয়ান লৈছে মন্ত্ৰী পীযু হাজৰিকাই কাম লেহেমীয়া তথা সঠিকভাৱে কাম নকৰা অভিযন্তাক কঠোৰ সকীয় নিদিছে মন্ত্ৰীগৰাকীয়ে পৰৱৰ্তী সময়ত সঠিকভাৱে কাম কৰিবলৈ নিৰ্দেশ দিছে অভিযন্তাসকলক এই মুহূৰ্তত আমি দেখিবলৈ পাইছোঁ যে মন্ত্ৰীসকলে এনেধৰণৰ নিজৰ নিজৰ বিভাগৰ কাৰ্যালয়ে কাৰ্যালয়ে ঘূৰিছে তেওঁলোকে জয়ন্ত মল্ল বৰুৱাকো দেখিবলৈ পোৱা গৈছে এনে কাৰ্যত জড়িত হৈ থকা সমান্তৰালভাৱে এতিয়া মন্ত্ৰী পীযুষ হাজৰিকাও জলসম্পদ বিভাগৰ কাৰ্যালয়ত ইতিমধ্যে যোৱাৰ খবৰ আমি দেখুৱাইছোঁ মত বিনিময় অনুষ্ঠান হৈছিল তাত জলসম্পদ বিভাগৰ দুই শতাধিক অভিযন্তাৰ সৈতে তেওঁলোকে মত বিনিময় কৰিছে বিভাগৰ অভিযন্তাসকলৰ কামৰ খতিয়ান লৈছে মন্ত্ৰী পীযুষ হাজৰিকাই আৰু কাম লেহেমীয়া কৰা তথা সঠিকভাৱে কাম নকৰা অভিযন্তাক কঠোৰ সকীয় নিউদিছে তেখেতে কি কৈছে তেখেতে এই মুহূৰ্তত আভাস্য আগবঢ়াবলৈ চেষ্টা কৰিম পৰামৰ্শ দিছিলে যে আমি গোটেই অসমৰ ইঞ্জিনিয়াৰসকলক মাতি আনি এনেকৈ আলোচনাত মিলিত হ'ব লাগে আৰু মাজে মাজে সকলো ইঞ্জিনিয়াৰক মাতি আনি তেখেতলোকে কেনেকৈ কাম কৰিছে তেখেতলোকে কিবা অসুবিধাতে পৰিছে নেকি বা তেওঁলোকৰ নতুন কিবা চিন্তাধাৰা আছে নেকি এই কথাবিলাক আলোচনা কৰিবলৈ এখন ফৰামৰ প্ৰয়োজন গতিকে আজি এই দুদিনীয়া ৱৰ্কশ্বপটো আমি আৰম্ভ কৰিছোঁ